নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল আপোনালোকে যেতিয়া সেন্সাছৰ তথ্য এন্ট্ৰি কৰিব তেতিয়া আপোনালোকৰ লাইন নাম্বাৰ, সেন্সাছ হাউচ নাম্বাৰ, বিল্ডিং নাম্বাৰ আৰু হাউচ হোল্ড নাম্বাৰ মিলি আছে নেকি আৰু মিলি নাথাকিলে আপোনালোকৰ কি সমস্যা হ'ব আজি ভিডিওটোৰ জৰিয়তে আলোচনা কৰিম। আমি বিশেষকৈ 4টা পইণ্ট চাব লাগিব। এটা হৈছে লাইন নাম্বাৰ, 2 নম্বৰটো হৈছে সেন্সাছ হাউচ নাম্বাৰ, 3 নম্বৰটো হৈছে বিল্ডিং নাম্বাৰ আৰু 4 নম্বৰটো হৈছে হাউচ হোল্ড নাম্বাৰ। অৰ্থাৎ এই 4টাৰ মাজত সম্পৰ্কটো কি আৰু এই 4টা মিলি নাথাকিলে কি সমস্যাৰ সৃষ্টি হ'ব আমি হেতু পুংখানুপুংখভাৱে চাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে এই কথাখিনি জানিবলৈ হলে আপোনালোকৰ মোবাইলৰ যেটো HLO এপ্লিকেশন তাৰ যেটো 4 নম্বৰ অপচন ভিউ সামাৰীৰ বিষয়ে জানিব লাগিব। আৰু আপোনালোকৰ প্ৰথম যেটো অপচন যেটোত নেকি আপোনালোকে যিকোনো এঘৰ ব্যক্তিৰ ঘৰত গৈ এটা সেন্সাছ হাউচ এন্ট্ৰি কৰে অৰ্থাৎ সমস্ত তথ্য ভৰাই তাত ৰেসিডেন্সিয়াল নন ৰেসিডেন্সিয়ালৰ পৰা আৰম্ভ কৰি আটাইখিনি তথ্য ভৰাই সেই প্ৰথম যেটো প্ৰথম অপচনটোৰ বিষয়ে জানিব লাগিব। আমি এই খিনিৰ বিষয়ে ইতিমধ্যে এটি ভিডিও প্ৰস্তুত কৰি থৈছো, আপোনালোকে যদি ভিডিওটো চোৱা নাই এই ভিডিওটো চাব। এতিয়া আমি ভিউ সামাৰীত গৈ প্ৰ্যাকটিক্যালি আমাৰ লাইন নাম্বাৰ, সেন্সাছ হাউচ নাম্বাৰ, বিল্ডিং নাম্বাৰ আৰু হাউচ হোল্ড নাম্বাৰ একে নাথাকিলে কি সমস্যা হ'ব হেতু জানিবৰ কাৰণে চেষ্টা কৰিম। ছাৰবেদেসকল আমাৰ যেটো HLO এপ্লিকেশনটোৰ প্ৰথম যেটো অপচন হৈছে হেতু হৈছে নিউ হাউচ হোল্ড এন্ট্ৰি। এতিয়া এই নিউ হাউচ হোল্ড এন্ট্ৰিৰ লগত আমাৰ লাইন নাম্বাৰৰ কি সম্পৰ্ক আছে প্ৰথমতে আমি সেই কথাটো বুজি লওঁ। নিউ হাউচ হোল্ড এন্ট্ৰিৰ লগত আমাৰ লাইন নাম্বাৰৰ এটা অতি ওতঃপ্ৰোত সম্পৰ্ক আছে। আপুনি নিউ হাউচ হোল্ড এন্ট্ৰিত যেইবাৰে ক্লিক কৰি তথ্য ভৰাব সিমানটা লাইন নম্বৰ হ'ব। আমি অলপ পিছত সেই কথাটো আৰু ডিটেইলছ বুজিবৰ কাৰণে চেষ্টা কৰিম। আমি ৰিপিট কৰিছোঁ, আপুনি নিউ হাউচ হোল্ড এন্ট্ৰিত ক্লিক কৰি যিমানে তথ্য ভৰাব, যিমানবাৰ তথ্য ভৰাব আপোনাৰ সিমানবাৰ কি হ'ব লাইন নাম্বাৰ হ'ব। আৰু এই লাইন নাম্বাৰটো আপুনি ক'ত দেখা পাব ভিউ সামাৰীত দেখা পাব। উদাহৰণস্বৰূপে ধৰি লওক, ধৰা হ'ল নিউ হাউচ হোল্ড এন্ট্ৰিত আপুনি 95 বাৰ ক্লিক কৰিছে অৰ্থাৎ 95 বাৰ ক্লিক কৰি ইয়াত আপুনি বিভিন্ন ধৰণৰ তথ্য ভৰাইছে, ৰেসিডেন্সিয়াল নন ৰেসিডেন্সিয়াল ভেকেন্ট এনেকুৱা ধৰণৰ বিভিন্ন তথ্য আপুনি ভৰাইছে। এতিয়া এই যে ইয়াত আপুনি 95 বাৰ তথ্য ভৰালে অৰ্থাৎ ভিউ সামাৰীত আপোনাৰ কি হ'ব লাইন নাম্বাৰ 95 হ'ব। আহক এই কথাটো প্ৰ্যাকটিক্যালি এবাৰ জানিবৰ কাৰণে চেষ্টা কৰিম। ছাৰবেদেসকল আপোনালোকে যেতিয়া ভিউ সামাৰীত ক্লিক কৰিব, ভিউ সামাৰীত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণৰ এটা পেজ খোল খাব। এতিয়া চাওক, আমি অকমান আগতে কি কৰিছিলো, আমাৰ নিউ হাউচ হোল্ড এন্ট্ৰিত আমি 95 বাৰ তথ্য ভৰাইছো অৰ্থাৎ আমাৰ এই যেটো সেন্সাছ হাউচ কিমান হৈছে 95 হৈছে। এতিয়া সেই তথ্যটো ইয়াতে আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক। ইয়াতে চাওক আমাৰ টোটেল সেন্সাছ হাউচ 95 অৰ্থাৎ আমি যেতিয়া ফিল্ডলৈকে গৈছো আমাৰ HLOটোৰ এতিয়ালৈকে আমি 95 সেন্সাছ হাউচ এন্ট্ৰি কৰিছো হল। এতিয়া এই যে 95 সেন্সাছ হাউচ এন্ট্ৰি কৰিছো নিউ হাউচ হোল্ড এন্ট্ৰিত গৈ হেতু আমাৰ কোৰ লগত মিলে আপোনালোকে প্ৰথমতে চাবৰ কাৰণে চেষ্টা কৰক। হেতু আপোনালোকে ইয়াতে চাওক, হেতু আপোনালোকৰ মিলে লাইন নাম্বাৰৰ লগত। লাইন নাম্বাৰ 95, সেন্সাছ হাউচ নাম্বাৰ 95। এতিয়া কথা হ'ল আপোনালোকৰ মোবাইলত লাইন নাম্বাৰ আৰু সেন্সাছ হাউচ নাম্বাৰ মিলি আছে নে নাই। যদি আপোনালোকৰ মোবাইলত HLO এপ্লিকেশনত আপোনালোকৰ যদি লাইন নাম্বাৰ আৰু সেন্সাছ হাউচ নাম্বাৰ মিলি থকা নাই আপুনি নিশ্চিন্ত হৈ থাকক আপোনাৰ ডাটাৰ খেলিমেলি হৈছে। আপোনাৰ ডাটাৰ খেলিমেলি নহবলৈকে আপোনালোকৰ লাইন নাম্বাৰ আৰু সেন্সাছ হাউচ নাম্বাৰ মিলি থাকিব লাগিব। আৰু ইয়াৰ লগত
আৰু এটা তথ্য মিলি থাকিব লাগিব সেই মিলি থাকিবলগীয়া তথ্যটো হৈছে আপোনালোকৰ সিঙ্ক ডাটা এই যে সিঙ্ক ডাটাটো আছে এই সিঙ্ক ডাটাটো মিলি থাকিব লাগিব অৰ্থাৎ আপোনালোকৰ HLO এপ্লিকেশনত লাইন নাম্বাৰ আৰু সেন্সাস হাউস নাম্বাৰ আৰু সিঙ্ক ডাটা যদি মিলি থকা নাই আপোনাৰ তথ্যত কৰবাত নহয় কৰবাত খেলিমেলি হৈছে এটা খেলিমেলিটো কেনেকুৱা ধৰণে হ'ব পাৰে খেলিমেলিটো দুই ধৰণে হ'ব পাৰে এটা হ'ব আপোনাৰ ডিলিট আপুনি যদি ডিলিট কৰিছে তেতিয়া হলে আপোনাৰ তথ্যৰ খেলিমেলি হ'ব এতিয়া চাওক এই যেটো HLO এপ্লিকেশন এই মানে HLO এপ্লিকেশন এই এপ্লিকেশনটোত আপোনালোকে চাওক ডিলিট 0 লক 0 ইনকমপ্লিট 0 আৰু কমপ্লিট 0 এতিয়া এই ডিলিট এই ব্যক্তিজনে এটাও কৰা নাই গতিকে তেওঁলোকৰ সেন্সাস হাউস নাম্বাৰ 95 সিঙ্ক ডাটা 95 আৰু লগতে লাইন নাম্বাৰ 95 যদি আপুনি ইয়াত ডিলিট কৰিলে হেতেন তেতিয়া হলে সেন্সাস হাউস নাম্বাৰৰ লগত লাইন নাম্বাৰটো নিমিলিল হেতেন লাইন নাম্বাৰটো এই কাৰণে নিমিলিব কাৰণ আপুনি যেইবাৰে তাত ক্লিক কৰিব ডাটা এন্ট্ৰি কৰিব সেইবাৰে লাইন নাম্বাৰ হ'ব অৰ্থাৎ আপুনি যদি আপুনি 5টা ডিলিট কৰিছে অৰ্থাৎ এই সিচুৱেশনটোত এই যেটো আমি ষ্টাডি বৰ্তমান কৰি আছো ইয়াত যদি আপুনি 5টা ডিলিট কৰা হল হেতেন তেতিয়া হলে লাইন নাম্বাৰ আপোনাৰ 100 হল হেতেন অৰ্থাৎ আপুনি লাইন নাম্বাৰত গৈ অৰ্থাৎ মানে কি এই নিউ হাউসহোল্ড এন্ট্ৰিত গৈ আপুনি 100 বাৰ এন্ট্ৰি কৰিছে তাৰে 5 বাৰ আপুনি ডিলিট কৰিছে সেই কাৰণে টোটাল সেন্সাস হাউস আপোনাৰ 95 হৈ আছে হেতু বুজালে হেতে কিন্তু ইয়াত এইটো ডিলিট কৰা হোৱা নাই সেই কাৰণে এইটো সম্পূৰ্ণ শুদ্ধ হৈ আছে এতিয়া চাওক আপোনালোকৰ ইয়াতে দুটা বস্তু আৰু দুটা বস্তু অমিল হৈ আছে কি হৈ আছে আমাৰ এই যে সেন্সাস হাউস নাম্বাৰ 95 এই 95 টো কোন কেইটা যোগ কৰিলে মিলিব লাগে ইয়াৰ আগতে আমি ভিডিও প্ৰস্তুত কৰিছিলো নিশ্চয় আপোনালোকে ভিডিওটো চাইছে কোন দুটা যোগ কৰিলে হ'ব লাগে তিনিটা বস্তু যোগ কৰিলে এই 95 টো হ'ব লাগে হেতু হৈছে নাম্বাৰ অফ নন ৰেসিডেন্সিয়েল হাউসেস টোটাল নাম্বাৰ অফ হাউসহোল্ড আৰু নাম্বাৰ অফ ইনষ্টিটিউচনেল হাউসহোল্ড মিলি কি হ'ব লাগে আমাৰ 95 হ'ব লাগে এতিয়া এই 95 টো ইয়াতে হোৱা নাই আপোনালোকে চাওক 29 প্লাস 64 আমি যদি কৰো আমাৰ কি হয় 93 হয় আপোনালোকে এবাৰ চাই লওক 29 আৰু 94 যদি আমি কৰো তেতিয়াহলে 93 হয় কিন্তু আমাৰ টোটাল হাউসহোল্ড হৈছে 95 সিঙ্ক ডাটা হৈছে 95 লাইন নাম্বাৰ হৈছে 95 কিহৰ কাৰণে হেতু মিলা নাই এই যেটো মানে আমি ষ্টাডি কৰি আছো এই যেটো এপ্লিকেশনত যিজন ব্যক্তিয়ে তথ্য ভৰাইছে তাত কি কৰাইছে সেই ব্যক্তিজনে দুটা ঘৰ ভেকেন্ট দিছে মানে খালি দেখুৱাইছে অৰ্থাৎ বিল্ডিং আছে তাত কি নাই মানুহ নাই সেই কাৰণে ভেকেন্ট দেখুৱাইছে আৰু ভেকেনৰ যেটো তথ্য হেতু আমাৰ টোটাল তথ্যৰ পৰা মাইনাস হৈ থাকিব অৰ্থাৎ আপুনি এন্ট্ৰি 95 কৰিছে ঠিকে আছে কিন্তু তাত যেহেতু মানুহ নাই মানুহ নোহোৱা কাৰণে সেই ৰেসিডেন্সিয়েলও নহল নন ৰেসিডেন্সিয়েলটো নহল লগতে আমাৰ প্ৰতিষ্ঠান যেটো আমাৰ এই পৰিয়াল হেতুও নহল বা আন মন্দিৰ মছজিদ গিৰ্জা কতোতে নপৰিল গতিকে তেও এই টোটালৰ পৰা বাদ পৰিল গতিকে সেই কাৰণে আমাৰ এই দুটা যোগ কৰি কি হৈছে আমাৰ 93 হৈছে আপোনালোকৰ এই দুটা মিলি থাকিব পাৰে যদি আপোনালোকৰ ভেকেন্ট দিয়া নাই তেতিয়া হলে আপোনালোকৰ দুটা মানে এই তিনিটা যোগ কৰাৰ পিছত আপোনালোকৰ মিলি থাকিবও পাৰে এতিয়া আমাৰ এটা কমপ্লিট টু 0 হৈ আছে আপোনালোকৰ হয়তো কমপ্লিট টু ইয়াতে কি হৈ থাকিব পাৰে 5 3 2 হৈ থাকিব পাৰে এতিয়া কমপ্লিট টু কিহৰ কাৰণে 5 3 2 হৈ থাকিব ইয়াকলে আমি আগতে ভিডিও প্ৰস্তুত কৰিছো হেতু আপোনালোকে এবাৰ চাই লব ইনকমপ্লিট আমাৰ কি হয় যদি আপুনি ডাটাটো এন্ট্ৰি কৰিছে তাৰ সমস্ত তথ্য অল তথ্য কৰা হোৱা নাই অৰ্থাৎ ফাইনাল সাবমিট যদি কৰা নাই তেতিয়া হলে তাৰ ইনকমপ্লিট দেখুৱাব লক মানে কি আপুনি মানুহৰ ঘৰত গৈছে মানুহ পোৱা নাই বিল্ডিং নাম্বাৰ দি তাক লক কৰি থৈ আহিব পাৰে আৰু ডিলিট মানে হৈছে ইতিমধ্যে আপোনাৰ HLO এপ্লিকেশনৰ পৰা যিমানটা আপুনি ডিলিট কৰিব ডিলিটত আহিব গতিকে সদাৰ সাৰ্ভেটো সকল আপোনালোকে এতিয়া মিলাই চাওক আপোনালোকৰ টোটাল সেন্সাস হাউস নম্বৰ সিঙ্ক ডাটা আৰু আপোনালোকৰ সেন্স এই কি কয় লাইন নাম্বাৰ মিলি আছে নে নাই এতিয়া চাওক
ইয়াত আৰু এটা তথ্য দিয়া হৈছে সেইটো হৈছে হাউস হোল্ড নম্বৰ হাউস হোল্ড নাম্বাৰ 64 এটা মই ভিডিঅ'ৰ আৰম্ভণিতে কৈছিলোঁ আমাৰ এই চাৰিটা মিলি থাকিব নেকি অৰ্থাৎ সেন্সাস হাউস নাম্বাৰ লাইন নাম্বাৰ বিল্ডিং নাম্বাৰ আৰু হাউস হোল্ড নাম্বাৰ কোনো ব্যক্তিৰে এই চাৰিটা মিলি নাথাকে মিলিব কোন কেইটা লাইন নাম্বাৰ আৰু সেন্সাস হাউস নম্বৰ দুটাহে মিলি থাকিব লাগিব যদি মিলি আছে আপোনাৰ তথ্য সম্পূৰ্ণ শুদ্ধ এতিয়া ইয়াতে বিল্ডিং নাম্বাৰ আৰু হাউস হোল্ড নাম্বাৰ মিলি থকা নাই কিহৰ কাৰণে বাৰু আমি ইয়াক লৈ পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম মাত্ৰ আপোনালোকে এটা কথা গম পালে আপোনালোকৰ যদি ডাটা এন্ট্ৰি কৰাত শুদ্ধ হৈছে আপুনি যদি ডিলিট কৰা নাই আপোনাৰ যদি আন কিবা খেলিমেলি হোৱা নাই তেতিয়াহ'লে লাইন নাম্বাৰ আৰু সেন্সাস হাউস নাম্বাৰ সম্পূৰ্ণ মিলি থাকিব আৰু ইয়াৰ লগত কি মিলি থাকিব আমাৰ সিং যিটো ডাটা সেই ডাটাটো মিলি থাকিব ছাৰ বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক কাৰণ প্ৰতিজন ইনুমাৰেটৰে যেহেতু কি কৰিব লাগিব এইচএল এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিব লাগিব আৰু তেওঁ ডাটাৰ একুৰেচিৰ যিখন চাৰ্টিফিকেট অৰ্থাৎ নিশ্চিতকৰণ তেওঁ নিজে কৰিব লাগিব কাৰণ তাত তেওঁৰ নিজৰ ইউজাৰ আইডি পাছৱৰ্ড ব্যৱহাৰ কৰি তেওঁ তথ্য এন্ট্ৰি কৰি আছে গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব